Hello viewers, our channel Atlanta's World will have a look. Welcome and welcome back to Atlanta's World. We are pretty excited. So let's see what's the scene inside. Till then, see you guys. Bye bye. এইখন কহৰাৰ গেট কাজিৰঙা ন্যাশনাল পার্কৰ ভিতৰত সোমাবৰ কাৰণে আমি যাম আজি সেন্ট্রেল ৰেঞ্জত আৰু জুনজন গৈছে চিনি পাইছে সাগে আমাৰ সাফাৰী ষ্টাৰ্ট কৰাত অলপ দেৰি হ'ল 2:45 মানত ষ্টাৰ্ট কৰিছোঁ আৰু ৰোডটো দেখিছেনে নাই গুছিয়ে গ'ল খাওঁতে মেলতে আমাৰ দেৰি হ'ল কাৰণ হাতি পাপা একোৱে খোৱা নাছিল আপোনালোকলে মই এটা ডেয়ার লৈ আহিছো আপোনালোক ৰেডি নে বাৰু ডেয়ারটো লবৰ কাৰণে আৰু এই ডেয়ারটো কনডাক্ট কৰিছে এভাৰটিন ব্ৰেণ্ডে আৰু ডেয়ারটো হৈছে আপোনালোকক এদিন পিৰিয়ডত আপোনালোকে পিৰিয়ড হাইজিন প্ৰডাক্টছৰ অবিহনে কটাব লাগিব যেনেকে হল স্যানিটেৰি পেডছ মেনস্ট্ৰুৱেল কাপ টেম্পলছ আপোনালোকে যি ইউজ কৰে নিজৰ পিৰিয়ডত আৰু সেই প্ৰডাক্টখিনি অবিহনে আপোনালোকে কটাব পাৰিবনে বাৰু কিন্তু আপোনালোকে ডেইলি কাম স্কিপ কৰিব নোৱাৰে মইতো নিজৰ পিৰিয়ড স্যানিটেৰি পেডৰ বাহিৰে ইমেজিনো কৰিব নোৱাৰো আপোনালোকে যদি ৰেডি হয় এই ডেয়ারটো কৰিবৰ কাৰণে তেনেহলে মোক প্লিজ কমেন্ট কৰি জনাব সেইফালে এটা হৰিণা আৰু বতৰটো ইমান ঠাণ্ডা আছিলে বতাহ মাৰি আছিলে ইফালে বনৰীয়া হাতী আৰু আমাক অকণমান মিছগাইড কৰিলে বাৰু দেই ইফালে দেখিছেনে এনেকুৱা ৰাস্তাবোৰ দেখিলে মোৰ কিবা গুমনাম হে কৈ নাম গানটো মনলৈ আহে অঁ আমি য'তে সুধিছিলোঁ মানে চাফাৰী কথা তেওঁ ক'লে যে 3টামান বজাৰ পৰা ষ্টাৰ্ট হয় মই সুধিছিলোঁ যে ৰাতিপুৱা কৰিব পাৰিমনে তেওঁ কৈছে ইভিনিং কৰিলে বেছি ভাল পাবা 3টা বজাৰ পৰা ষ্টাৰ্ট হয় বুলি কোৱাৰ কাৰণে আমি 1:30 বজাত ওলাই আহিছোঁ আমি যেতিয়া ওলাই আহিছোঁ চাফাৰী কথা সুধিছোঁ অলৰেডি ষ্টাৰ্ট হ'লে এইটো কিবা ৰেপটাইল এটা ঘৰিয়ালৰ নিচিনা দেখিব ভয় লাগিছিলে আৰু মাজে মাজে এয়া ৰিলৰ শ্বুট ৰিলটো পাহৰিব নোৱাৰি আৰু আগতো এনেকৈ চাফাৰী কৰি আছিলে তেওঁলোক মেবি অসমৰ নহয় চাগে বতাহৰ মাজত ঠাণ্ডাৰ মাজত কিন্তু মোৰ ফুৰি বহুত ভাল লাগিলে মইতো বহুতবাৰ আহিছোঁ কিন্তু সি আহি বেলেগ ফূৰ্তি পাইছে কাৰণ তাৰ বহুত আশা আছিলে কাজিৰঙা নেশ্যনেল পাৰ্ক চোৱা গড় চোৱা কিন্তু বেছি গড় নেদেখি এনেকৈ যে জ্বলাই দিওঁ শুকান হ'লে এনিমেলছবিলাকৰ হেৰি নহয় চাইড হৈ যায় এইটো গম পাই মোৰ কিন্তু বাঘ এটা দেখা পোৱাৰহে বৰ ইচ্ছা আছে তাকে সুধি আছিলোঁ য'ত দেখিছোঁ বাৰু কিন্তু এনেকৈ অ'পেনলি ঘূৰি ফুৰা নাই দেখা নেদেখিলোঁ বাৰু ওলাই বোলে মাজে মাজে কিন্তু মানুহক দিগদাৰ নকৰে নেক্সট টাইম বাঘৰি যাম তাত মেবি বাঘ দেখাই পাওঁ আৰু এইটো ভিউ পইণ্ট ইয়াতে অলপ ৰ'লোঁ ৰিল বনালোঁ আৰু সিফালে গড় আছিলে মই বাৰু দেখা পালোঁ কিন্তু ইমানটা দেখা নাপালে বাইনকুলাৰ হোৱাহেঁতেন ভালকৈ দেখা পালোঁ হয় ভিডিঅ' নেবি ওলোৱা নাই আৰু ৰিলটো মাছ বনাবই লাগিব আৰু ক'ৰবাৰ পৰা হঠাতে একজাক চৰাই আহিলে ইমান যে ধুনীয়া লাগিছিলে নহয় আৰু এইখিনি চাফাৰী কৰোৱা হাতী ৰাতিপুৱা যদিহে চাফাৰী কৰায় আৰু তাকে মই ইয়াক জোকাই আছিলোঁ ই আকৌ হাতী বহুত ভাল পায় বহুত ফেভৰেট হয় হাতী তাকে মই কৈ আছোঁ যে তোমাক হাতীৰ লগত এৰি থৈ যাওঁ নেকি ফাইনেলি আমাৰ চাফাৰী শেষ হ'ল কি দেখিলোঁ কি নাই সেইটো মেটাৰ নকৰে কিন্তু আমাৰ দুটা মুখত দেখিছেনে কিমান ফূৰ্তি বহুত এনজয় কৰিলোঁ ৰাইডটো আৰু একচুৱেলি এইটো আমাৰ ফাৰ্ষ্ট ৰাইড হয় ফাৰ্ষ্ট মানে আমি আজিলৈকে লং ড্ৰাইভতো যোৱা নাছিলোঁ একেলগে ফাৰ্ষ্ট টাইম ইমান টাইম পাইছোঁ দুইটাই ইটো সিটোৰ লগত ৰাইড চাইড কৰি আহিলোঁ একো খোৱা নাই মানে আমি একদম পাতলা কিবা খাই গৈছোঁ ভোক লাগিছে এতিয়া সোমাইছোঁ জন্স কিটচেনত ফ্ৰাইড ৰাইচ আৰু কিবা খোৱা আৰু লগতে এটা খাবৰ কাৰণে অৰ্ডাৰ দিছোঁ আমি চিকেন ফ্ৰাইড ৰাইচ আৰু গাৰ্লিক চিকেন তাৰপিছত আৰু একো নাই মমো খাব মন গৈছে মমোও নাই এনেকৈ খাই লওঁ যিহেতু ভোক লাগিছে হয়নে
very hungry. Animal kita sahi bhar lagi le. Ne bhar do thagi bolagi bhar lo. Bhar thagi bolagi ne. Ah, muk sabe koi puti ase mon jate gawa mazor herai na jao. Mon dhori ase na herai bato na. Ne herai lo na. Ek is de mon gawa to ni sime. Ye next ami mandu kine jao. Mandu jao ite dinon besi bhar lagi ba. Kintu jehetu yate deri ho bol. To evening akwan prayer ano sarok. At least. Akwan kui ba babo. So. আমি অর্ডার করলো গার্লিক চিকেন আর চিকেন ফ্রাইড রাইস ইয়ার কিন্তু পক খাব মন আসলে পক এভেলেবল নাছিলে তার বেড লাগ মই অর্ডার করাটোয় পালে আর লগতে মোর মোমো খাব মন আসলে মোমো নাপালো আর আমি আহিছো জনস কিচেন গুয়াহাটীখনত গৈছো কিন্তু কাজিরঙাখনত ফার্স্ট হয় আর ইমানে ভিড় আসলে বস্তুবোৰ নাইকিয়া হয়ে গৈছে আমি আর দেরিয়ে হল দিনত অহাৰান পালো হেতেন চাগে কিন্তু ঠান্ডা ঠান্ডাত আহি খাই মজা লাগিলে আহিলো বাৰ ওচৰত বায়ে ফটো শ্বুট কৰিব মায়ে ভিডিঅ' দিছিলে বাৰু বাৰ এখন মেকআপ ষ্টুডিঅ'খন মায়ে অপেনিং কৰিছিলে সেয়া ভিডিঅ' দিছিলে মই এবাৰ ডিছক্ৰিপশ্যন দি দিম আপোনালোকে ফুল ডিটেইল ভিডিঅ'টো চাব তেতিয়ালৈকে মেকআপ কৰি লওঁ আৰু মোৰ হাত দেৰি হ'ল বা একদম চব ৰেডি কৰি থৈছে বস্তু উলিয়াই মেলি তেতিয়া মেকআপ কৰ এয়া মেকআপ কৰি আজৰি ধুনীয়া লাগিছেনে বাৰু মোৰ বহুত ধুনীয়া লাগিছে কাব্যশ্ৰী বাই ইমান ধুনীয়াকৈ সজাই দিছে ৱেষ্টাৰ্ণ মেকআপ মই ভালকৈ দেখাই আছোঁ বাৰু ৰ'ব আপোনালোকক ৱেষ্টাৰ্ণ পিন্ধিছোঁ আৰু এই মেকআপটো ৱেষ্টাৰ্ণ ড্ৰেছৰ লগত বহুত ভাল লাগিছে আৰু মই পিছফালে বাৰ লগত কথা পাতি আছোঁ ৰ'ব বায়ে লিপষ্টিক বিচাৰি আছে বাৰ আপোনাৰ মেকআপ ষ্টুডিঅ'টোৰ নাম কৈ দিয়ক কোন কোণত আছে সেয়া কৈ দিয়ক এতিয়া ড্ৰেছ সলালো এতিয়া ছেকেণ্ডটো মেখেলা চাদৰ পিন্ধিছোঁ আৰু এয়া মোৰ জুৱেলাৰী পিন্ধাই আছে আপোনালোকে যদি মেকআপ শিকিব খোজে নহবা কিবা পাৰ্টি ৱেৰ নহবা বিয়াৰ মেকআপ কৰাব খোজে তেনেহ'লে বাক কণ্টেক্ট কৰিব পাৰিব বহুত ধুনীয়া মেকআপ কৰে আপোনালোকে সুধি আছিলে নহয় মোৰ বিয়া কেতিয়া বিয়া কেতিয়া বিয়া কেতিয়া আছে একদম সাজি কাচি ৰখি আছে এতিয়া যাবই পাৰিম মই একেবাৰে এয়া দুটা ভাইটি যোনে ফটো তুলিছে নামকেইটা কৈ দিয়া আৰু তোমাৰ ঠিক আছে মই পেজকেইটা লিংক দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব কাৰোবাক যদি ফটো লাগে আৰু এতিয়া বিয়া ছিজনটো কণ্টেক্ট কৰিব পাৰিবই আৰু লগতে বাকো কণ্টেক্ট কৰিব আৰু চবে একেলগতে যাব দেই একেলগতে কণ্টেক্ট কৰিব মোকো মাতিব পাৰে লগতে বিয়া খাবৰ কাৰণে আৰু নহবা ইউটিউবাৰ বুলি মাতিব পাৰে আৰু ন ময়ো যাম একেলগতে বিয়া খামগৈ